Hello guys, Assalamu alaikum. Shagotom janaisu mor onno eta video loi. Aha korisu apnalok bhale ase, moi bhale asu. Aji bise moi kono dhoronor dish agno bhora. Mane aji apnalokor agot moi kichu kotha kom, mor monor kotha kichu kom. Boktobbo moi agbhora. Aru apnalokor moi kichu kotha janim, apnalokor logot contactot thakim. He he uddeshyo koisu. Jehetu ami manu. মানু হিসাবে থাকিবলৈ আমি কিছু কাম কৰিব লাগিব হে আৰু জীৱন্তক সদায় আমাৰ এই জীৱন্ত দুদিনিয়া কাৰো বাবে কোনো ধৰণৰ দিহলিয়া সময় নহয় এয়া অতি অন্তিম আমাৰ মানে ছুটি এটা জীৱন সেই জীৱন্তক আমি মধুৰ কৰি তুলিব লাগিব আৰু কথাতে আছে যে মানু হৈছে জীৱশ্রেষ্ঠ প্ৰাণী হে হে আমি তাক উপভোগ কৰিব লাগিব আৰু আমি মানুহ হিচাপে জন্ম লৈ এই পৃথিৱীখনত আহিছো এই সংসাৰখনত আহিছো তো আমি মানুহ হিচাপে নেদেখাজনৰ ওচৰলৈকো আমি মানুহ হিচাপে পৰিচয় দিয়ে যাব লাগিব আৰু মানুহ হিচাপে আমাৰ কৰ্তব্য কি হে আমি জানিব লাগিব জীৱনত নানা সংঘাত থাকে সকলোৰে থাকে মই কোৱা নাই যে ইয়াত পৃথিৱীত কোনেও কাৰ সমান নহয় ইকুৱেলিটি কাৰ নাই হে হে ধনী দুখীয়া বা আমাতকেও কিছু নহোৱা মানুহে কিন্তু নিজৰ সুখটো লগত ৰাখি জীৱনটোত নিয়মীয়াকৈ আগবঢ়াই নিছে সকলে ভালকৈ চলিব লাগিব আৰু মানুহ হিচাপে আমাৰ সদায় কৰ্তব্য হোৱা উচিত যে প্ৰত্যেক সময়ত প্ৰত্যেক খোজতে আমি আত্মবিশ্বাসী আৰু স্বনিৰ্ভৰশীল হোৱাটো প্ৰয়োজন হে কৈছো যে আপোনালোকে পৃথিৱীত যেহেতু জন্মগ্ৰহণ কৰিছে আমি মানুহৰ লগত থাকিব লাগিব সমাজৰ লগত থাকিব লাগিব সমাজ এখন গঢ়ি তুলিব লাগিব সেয়েহে প্ৰয়োজন হ'ব আমাৰ মানুহৰ কিন্তু তাৰ আগতে নিজক ভাল পাব লাগিব নিজক ভাল নাপাই পেলাই আপুনি কেতিয়াও আগবাঢ়িব নোৱাৰে কাৰণ আমি নিজক লৈ প্ৰথমতে আমি নিজক ভাল পাব শিকিব লাগিব তাৰ পিছত আমি অন্য দিশত যাব লাগিব নিজক ভাল পালেহে আপুনি আনৰ লগত আনক ভাল পাব সেইকাৰণে সদায় প্ৰথমতে নিজৰ কথা ভাবিব নিজৰ কিছু কামে আপোনাৰ আনৰ লগত ভাল কৰিব আৰু আৰু যিদিনাই আপোনালোকে নিজক ভাল পাব নিজক ভাল পাবলৈ শিকিব সেইদিনাই দেখিব আপোনাৰ জীৱনটোত কিছু হলেও পৰিৱৰ্তন হৈছে আৰু পৰিৱৰ্তন হ'ব সেয়া নিশ্চিত হেহে কৈছো যে আপোনালোকে নিজক ভাল পাবলৈ শিক আৰু আজি বৰ্তমান যুগত দেখা যায় যে বহুতে ডিপ্ৰেশ্যনত ভোগে ঠিক তেনেকে হয় কেতিয়াবা চিটুৱেশ্যন সময় এনেকুৱা আহে যে আমি ডিপ্ৰেশ্যনত যাব লগা হয় আৰু এই ডিপ্ৰেশ্যনে আপোনাৰ জীৱনটো যেন শেষ নকৰে জীৱন এবাৰেই এবাৰেই আহিব পাৰে আমি এই সংসাৰখনত আমি এবাৰেই আহিব পাৰোঁ নাজানো আমাৰ মৃত্যুৰ পিছত আমাৰ কি হয় কোনেও ক'ব নোৱাৰে কেৱল পাৰে এজনে সেয়া হৈছে নেদেখাজন আৰু কেতিয়া আৰু নাজানো আমি কেতিয়াও নোহোৱা হৈ যাওঁ দুদিনীয়া বাট এই সংসাৰখনত অহা যিকেইদিন আছোঁ সেইকেইদিন ভাল হৈ থাকক নিজৰ কামক লৈ নিজৰ ব্যস্ততাৰ লগত এই ব্যস্ততাপূৰ্ণ জীৱনটোত নিজকে কিছু সন্তোষ দিয়ক নিজৰ জীৱনটো উপভোগ কৰক সেয়া কৈছো আৰু আপোনালোকে সদায় নিজক ভাল পাব তেতিয়াহে আপোনালোকে সঠিক পথত সঠিক সিদ্ধান্তত সঠিক ৰূপ লাভ কৰিব আৰু আপোনালোকে সদায় এনেদৰে আপোনালোকৰ দৈনন্দিন কামত হয় সকলোৱে কাম কৰিছে আৰু জীৱনটোত আহিছে যেতিয়া কামটো কৰিবই লাগিব কাম কৰি যাওক ভাল ভাল কাম কৰি যাওক আৰু এটা কথা মনত ৰাখিব যিহেতু এই পৃথিৱীখনত কোনো কাৰোৰ লগত সকলোৰে কাম বেলেগ বেলেগ তো নিজৰ কামটোক ভাল পাবলৈ শিকক নিজক ভাল পালে আপুনি নিশ্চয় নিজৰ কামক ভাল পাব নিজৰ যিবিলাক কাম সকলোকে ভাল পাব প্ৰথমতে আপোনালোকে নিজক ভাল পায় দেখক পৃথিৱীখন চাওক জীৱনটোক চাওক দেখিব ভাল হ'ব তেনেহ'লে ধন্যবাদ জনাইছোঁ আৰু ভিডিঅ'টো ভাল পালে আপোনালোকে শ্বেয়াৰ কৰিব আৰু মোক কমেণ্টৰ যোগেদি আপোনালোকে ক'ব নিশ্চয় এনেকুৱা ধৰণৰ কথা মই আপোনালোকৰ আগত শ্বেয়াৰ কৰি যাম তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ